জীৱবিজ্ঞানৰ কুইজ সাধাৰণ জ্ঞান। আৰু আমাৰ আজিৰ ভিডিঅ'ৰ প্ৰথম প্ৰশ্নটো হৈছে, প্ৰাণী দেহত থকা বৃদ্ধ সদৃশ সৰল কোষটোৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে ফ্লেঠ কোষ। দুই নম্বৰ দিয়া হৈছে, ইথাইল এলকোহল ক'ত তৈয়াৰ হয়? ইয়াৰ উত্তৰটো হৈছে উদ্ভিদৰ শ্বসনত তৈয়াৰ হয়। তিনি নম্বৰত দিয়া হৈছে, মানৱ দেহত কোনবিধ হৃদপেশী সৰ্বাধিক পৰিমাণে থাকে? ইয়াৰ উত্তৰ হৈছে সৰেশ পেশী সৰ্বাধিক পৰিমাণে থাকে। চাৰি নম্বৰত দিয়া হৈছে, হাড়ৰ বাহিৰৰ ফালে থকা আৱৰণক কি বোলে? উত্তৰ হৈছে পেৰিঅষ্টিয়াম বোলে। পাঁচ নম্বৰত দিয়া হৈছে, সৰল আৱৰণীয় কলাৰ স্তৰ কেইটা? ইয়াৰ উত্তৰটো হৈছে এটা। ছয় নম্বৰত দিয়া হৈছে, টাইডাল ভলিউম কাক বোলে? ইয়াৰ উত্তৰ হৈছে, এজন সুস্থ মানুহে স্বাভাৱিক শ্বাস প্ৰশ্বাস কালত যি পৰিমাণৰ বায়ু গ্ৰহণ আৰু বৰ্জন কৰে তাকে টাইডাল ভলিউম বোলে। আৰু সাত নম্বৰত দিয়া হৈছে, এজন প্ৰাপ্তবয়স্ক মানুহে স্বাভাৱিক অৱস্থাত এক মিনিটত গড়ে কিমানবাৰ শ্বাসক্ৰিয়া চলায়? ইয়াৰ উত্তৰ হৈছে ১৮বাৰ চলায়। আঠ নম্বৰত দিয়া হৈছে, একোজনী মাইকী কটমাছে এবাৰত কিমান কণী পাৰে? ইয়াৰ উত্তৰ হৈছে প্ৰায় ৯ নিযুত কণী পাৰে। ন নম্বৰত দিয়া হৈছে, লালুকী ভেকুলীলৈ ৰূপান্তৰিত হোৱাত সহায় কৰা গ্ৰন্থিটোৰ নাম কি? উত্তৰ হৈছে থাইৰয়ড গ্ৰন্থি। দহ নম্বৰত দিয়া হৈছে, বিলাতী এন্দুৰৰ শৰীৰত থকা কামিহাৰৰ সংখ্যা কিমান? ইয়াৰ উত্তৰ হৈছে ১২ যোৰ। এইবাৰ ১১ নম্বৰত দিয়া হৈছে, শ্বসনত অংশগ্ৰহণ নকৰা বায়ুক কি বোলে? উত্তৰ হৈছে নিষ্ক্ৰিয় বায়ু বোলে। ১২ নম্বৰত দিয়া হৈছে, কোনবিধ হৰ্মনে পাকস্থলীৰ ক্ৰিয়া নিয়ন্ত্ৰণ কৰে? উত্তৰ হৈছে গেষ্ট্ৰিনে। ১৩ নম্বৰত দিয়া হৈছে, কোনবিধ গ্ৰন্থিয়ে জন্তুৰ ছাল তেলেতীয়া কৰি ৰাখে? ইয়াৰ উত্তৰটো হৈছে ছিবেচিয়াম গ্ৰন্থিয়ে। ১৪ নম্বৰত দিয়া হৈছে, প্ৰাণীক শ্বাসক্ৰিয়াত কিহে সহায় কৰে? উত্তৰ হৈছে মাইটকণ্ডিয়াই সহায় কৰে। ১৫ নম্বৰত দিয়া হৈছে, হৃদস্পন্দন পৰীক্ষা কৰা যন্ত্ৰটোৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে টেথস্কোপ। ১৬ নম্বৰত দিয়া হৈছে, কেঁচুৰ ৰেচম অংগৰ নাম কি? ইয়াৰ উত্তৰ হৈছে নেফ্ৰিডিয়াম। ১৭ নম্বৰত দিয়া হৈছে, অনিথিন চক্ৰ মানৱ দেহৰ কোনটো অংগত সংঘটিত হয়? উত্তৰ যকৃতত সংঘটিত হয়। ১৮ নম্বৰত দিয়া হৈছে, পতংগৰ উপাংগ ক'ত থাকে? ইয়াৰ উত্তৰ হৈছে বক্ষত থাকে। ১৯ নম্বৰত দিয়া হৈছে, প্ল'টজন নামৰ জীৱবিদ কিয় বিখ্যাত? ইয়াৰ উত্তৰ হৈছে, এই জীৱবিধ হ'ল পৃথিৱীত উৎপত্তি হোৱা প্ৰথম জীৱ। ২০ নম্বৰত দিয়া হৈছে, গিনি পিগ কোন জাতীয় প্ৰাণী? উত্তৰ জৰায়ুজাতীয় প্ৰাণী। ২১ নম্বৰত দিয়া হৈছে, ভেকুলীৰ জীৱন চক্ৰত কোনটো ক্ৰিয়া পৰিলক্ষিত হয়? ইয়াৰ উত্তৰ হৈছে বহিৰ্নিৰ্ষেক ক্ৰিয়া পৰিলক্ষিত হয়।
22 নম্বৰ দিয়া হৈছে এভিয়ান ইনফ্লুয়েঞ্জা বা ৱাৰ্ড ফ্লু সৃষ্টিকাৰী ভাইৰাছবিধৰ নাম কি উত্তৰ হৈছে এইচএইচ 23 নম্বৰ দিয়া হৈছে হৰুতে থাইৰয়েড গ্ৰন্থিৰ ক্ষৰণৰ ফলত কি ৰোগ হয় উত্তৰ ক্ৰুটিনিজম একেই প্ৰজাতিৰ বিপৰীত ধৰ্মী চৰিত্ৰৰ জীৱৰ যৌনমিলনক কি বোলে উত্তৰ হৈছে শংকৰায়ন বোলে 25 নম্বৰ দিয়া হৈছে জেনেটিক্স শব্দটিৰ প্ৰৱৰ্তক কোন উত্তৰ হৈছে বেটছন 26 নম্বৰ দিয়া হৈছে মেকুৰীৰ দাঁত কেইটা জানেনে বাৰু উত্তৰ হৈছে 30টা 27 নম্বৰত দিয়া হৈছে মেৰুদণ্ডী প্ৰাণীক কেইটা আৰু কি কি ভাগত ভাগ কৰিব পাৰি উত্তৰ 5টা যেনে জলচৰ উভচৰ সৰীসৃপ চৰাই আৰু স্তন্যপ্ৰায়ী আৰু 28 নম্বৰত দিয়া হৈছে আটাইতকৈ ডাঙৰ প্ৰাণী কোষ কি ইয়াৰ উত্তৰটো হৈছে উৎপক্ষীৰ কণী 29 নম্বৰত দিয়া হৈছে মাছৰ সৃষ্টি কেতিয়া হৈছিল উত্তৰ চিলুৰিয়ান যুগত মাছৰ সৃষ্টি হৈছিল 30 নম্বৰত দিয়া হৈছে মানুহৰ হাড়ত কোনবিধ পদাৰ্থ সঞ্চিত হৈ থাকে উত্তৰ হৈছে কেলছিয়াম মানুহৰ হাড়ত কেলছিয়াম সঞ্চিত হৈ থাকে জৈৱ বিৱৰ্তন কেনেধৰণৰ প্ৰক্ৰিয়া ইয়াৰ উত্তৰটো হৈছে গতিময় প্ৰক্ৰিয়া 32 নম্বৰত দিয়া হৈছে এপেণ্ডিক্স কি উত্তৰ এপেণ্ডিক্স হৈছে মানৱ দেহৰ পৰা ক্ৰমাৎ লুপ্ত হ'বলৈ ধৰা এটা অংগ 33 নম্বৰত দিয়া হৈছে অতিৰিক্ত পৰিশ্ৰমৰ ফলত পেশী কলাত কি এচিড সঞ্চিত হয় উত্তৰ হৈছে লেক্টিক এচিড আৰু 34 নম্বৰত দিয়া হৈছে বৰ্তমান পৃথিৱীৰ আটাইতকৈ ডাঙৰ স্থলচৰ প্ৰাণী কি উত্তৰ হৈছে আফ্ৰিকাৰ হাতী 35 নম্বৰত দিয়া হৈছে হিমালয়ৰ তুষাৰবৃত্ত দুৰ্গম অঞ্চলত বাস কৰা মানৱ আকৃতিৰ প্ৰাণীবিধৰ নাম কি ইয়াৰ উত্তৰ হৈছে ইয়েটি 36 নম্বৰত দিয়া হৈছে কোনবিধ প্ৰাণীৰ চকুত ঔষধি গুণ থাকে ইয়াৰ উত্তৰ হৈছে লাজুকী বান্দৰ বন্ধুসকল বিভিন্ন ধৰণৰ প্ৰশ্ন উত্তৰ পাই থাকিবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব